Friends, welcome to Respected Sir YouTube channel. Everyone is used after the event. Everyone is used after the event. Sur gole buddhi, borkhun gole japi. Hole nohobo. Karon apnalokor honmukhot agontok টেট হৈ আছে টেটৰ কাৰণে আপোনালোকে প্ৰিপাৰেচন লৈ আছে আৰু ভালকৈ লব লাগিব কাৰণ টেটৰ ফলত কিছুমান ছাত্ৰৰ লাইফ চেঞ্জ হৈ যাব কিছুমান ছাত্ৰৰ লাইফ তলফালে যাব নহয় জানো টেট পাস কৰিলে আপোনালোকৰ লাইফ সাকসেস সেই কাৰণে এতিয়া উপযুক্ত সময় আৰু আপোনালোকৰ কাৰণে আমি আছো আৰু আজি লৈ আহিছো আপোনালোকৰ বাবে ইম্পৰ্টেন্ট টপিকস সেইটা হৈছে প্ৰিপজিশনৰ উইথৰ ব্যৱহাৰ উইথ কোড বহে উইথ কিয় ব্যৱহাৰ কৰিব লাগে সেই বিষয়ে আমি লৈ আহিছো ব্লক সময় অপচয় নকৰি আমাৰ চেপ্টাৰ লৈ আগবাৰো উইথৰ ব্যৱহাৰ তো फ्रेंड्स উইথৰ মাত্ৰ দুটা ব্যৱহাৰ জানিলে আপোনাৰ উইথ ব্যৱহাৰত কেতিয়াও ৰং নহব মাত্ৰ দুটা ব্যৱহাৰ উইথ কোড বহে কেনেকুৱা বাক্যত উইথ বহে দুটা ৰুলছ জানিব লাগে দুটা টিপস জানিব লাগে দুটা ট্ৰিক্স জানিব লাগে সেই ট্ৰিক্স নাম্বাৰ 1 ট্ৰিক্স হৈছে with is used to the instrument or the thing with which something is done with or ব্যৱহাৰত নাম্বাৰ 1 কি পালো তাৰ অসমীয়া এইটো হৈছে যে কোনো বস্তু নাইবা সজুলিৰে ইনস্ট্ৰুমেন্টৰে কাম কৰা হলে সেই বস্তু নাইবা সেই সজুলিৰ আগত with বহাব লাগিব Hey হজুলিৰ আগত আপুনি কি বহাব লাগিব উইথ বহাব লাগিব বেলেগ প্ৰিপজিশন বহালে ৰং হ'ব এতিয়া আমি एग्जांपल লৈ যাও The hunter killed a tiger gives a gun okay the hunter killed a tiger gives a gun শিকাৰীজনে এটা বাঘ মাৰিছিলে কিহৰ দ্বাৰা মাৰিছিলে গেপছ এ গান বন্দুকেৰে এতে বন্দুক কি নিশ্চয় বন্দুক ইনস্ট্ৰুমেন্ট হজুলি নহয় জানো তা আমি ৰুল পাইছো যে ইনস্ট্ৰুমেন্টৰ আগত গেপছ থাকিলে আপুনি এড দিলে ৰং হ'ব অন দিলে ৰং হ'ব বাই দিলে ৰং হ'ব কি দিব লাগিব উইথ দিব লাগিব তে আপোনাৰ উইথ এ গান ক্লিয়াৰ হৈছে আৰু এটা एग्जांपल চাও the magistrate punished him magistrate হাকিম জনে বিচাৰক জনে তেওঁ শাস্তি দিছিল gives a fine জৰিমনা ভৰাইছিলে এইটো এটা কি হৈছে বস্তু হৈছে নহয় জানো ফাইন জৰিমনা বস্তু হৈছে তে আমি জানো বস্তু নাইবা সজুলিৰে কাম কৰা হলে তাৰ আগত উইথ দিব লাগে তেন্তে আপুনি কি দিব লাগিব ইয়াতে with দিব with a fine clear হৈছে এতিয়া নাম্বাৰ 2 ৰুল লৈ যাও with is used as a companion manner in spite of possession etc আপোনাৰ কি হয় with ব্যৱহাৰ হয় যে লগত যোৱা বুজালে সাথী হিচাপে সঙ্গী হিচাপে লগত যোৱা বুজালে manner আচৰণ মনৰ ভাব মনৰ কথা In spite of সত্ত্বেও possession নিজৰ অধিকাৰ থকা বুজালে এইবোৰ শব্দ মানে লগত গলে manners বুজালে সত্ত্বেও অৰ্থ প্ৰয়োগ পালে নাইবা নিজৰ অধিকাৰত বুজালে possession নিজৰ অধিকাৰত বুজালে তাৰ আগত কি দিব লাগিব with দিব লাগিব example ললিতা came ললিতাই আহিছিলে gives her mother ললিতা came gives her mother ললিতাই তাইৰ মাকৰ লগত আহিছিলে তাইৰ মাকৰ সঙ্গী কোনে হৈছে ললিতা কম্পেনিয়ন ইয়াতে কম্পেনিয়ন বুজা হৈছে সাথী বুজা হৈছে লগৰে বুজা হৈছে তেন্তে ইয়াতে কি বহিব উইথ বহিব হি ডিড দা ওয়ার্ক গেভড পেশেন্স তেওঁ কামটো ধৈৰ্য সহকাৰে কৰিছিল এটা মেনাৰ বুজোৱা হৈছে মেনাৰ ধৈৰ্য সহকাৰে কৰিছিল কামটো তেন্তে কি হয় মেনাৰ চলে নহয় জানো কি হ'ব উইথ হ'ব আর টেগুৰ মই শর্টকাট লিখিছো ৰবীন্দ্ৰনাথ টেগুৰৰ শর্ট নেম লিখিছো আর টেগুৰ বুলি ৰবীন্দ্ৰনাথ টেগুৰ gives a long beard
ৰবীন্দ্ৰনাথ টেগোৰৰ কি আছিলে লম্বা দাড়ি আছিলে আছে না নাই লম্বা দাড়ি আছিলে ইজ এ গ্ৰেট ৰাইটাৰ লম্বা দাড়ি থকা কাৰ লম্বা দাড়ি আছিলে ৰবীন্দ্ৰনাথ টেগোৰৰ দাড়ি আছিলে কাক বুজোৱা হৈছে ৰবীন্দ্ৰনাথ টেগোৰক বুজোৱা হৈছে পছেশন অধিকাৰ এটা দাড়িৰ কাৰ অধিকাৰ আপোনাৰ মোৰ অধিকাৰ নেকি নহয় ৰবীন্দ্ৰনাথ টেগোৰৰ অধিকাৰ তেওঁৰ পছেশনত ৰাখিছে সেই কাৰণে আমি ইয়াতে কি বহাব লাগিব উইথ বহাব লাগিব যে ৰবীন্দ্ৰনাথ টেগোৰ উইথ এ লং বিয়াৰ্ড ইজ এ গ্ৰেট ৰাইটাৰ লম্বা দাড়ি থকা ৰবীন্দ্ৰনাথ টেগোৰ আছিলে এজন মহৎ লিখক আপোনালোকে স্ক্ৰীনশ্বট মাৰিব খুজিলে মাৰি লওক তো ফ্ৰেণ্ডছ উইথ অৰ ব্যৱহাৰ এই মাত্ৰ দুটা ব্যৱহাৰ আৰু মোষ্ট ইম্পৰ্টেণ্ট ব্যৱহাৰ আজি দিলোঁ আপোনালোকে কিবা কমেণ্ট থাকিলে কিবা ডাউট থাকিলে কমেণ্ট কৰিব আমাৰ কমেণ্ট বক্সত আৰু ভাল লাগিলে লাইক কৰিব নিশ্চয় আৰু কোনোবাই যদি এতিয়ালৈকে ছাবস্ক্ৰাইব কৰা নাই নিশ্চয় ছাবস্ক্ৰাইব কৰিব যে আপোনালোকৰ আগন্তুক পৰীক্ষাত ভালেই হওক সেইখিনি কামনা কৰি আজিৰ কাৰণে শেষ কৰিছোঁ